বিজয় মালিয়াতকৈ অধিক লুটপাট। এইবাৰ 11,500 কোটি টকা লুট। লুটৰ নায়ক হীৰা ব্যৱসায়ী নীৰৱ মোদী। এলওইউৰ দ্বাৰা পাঞ্জাব নেচনেল বেংকত জালিয়াতি। এইজন নীৰৱ মোদী বিলাসী লাইফষ্টাইলৰ বাবে বিখ্যাত এইজন ব্যৱসায়ী। নীৰৱ মোদীৰ হীৰাৰ বিজ্ঞাপনত দেখা যায় প্ৰিয়ংকা চোপড়াৰ দৰে অভিনেত্ৰী। সেই নীৰৱ মোদী এতিয়া পলায়ন। পাঞ্জাব নেচনেল বেংকৰ পৰা 11,500 কোটি টকা লুণ্ঠন কৰি পলায়ন কৰিছে নীৰৱ মোদী। নীৰৱ মোদীয়ে প্ৰথমে খুলিছিল 4টা কোম্পানী। হংকঙৰ পৰা সামগ্ৰী ক্ৰয়ৰ বাবে পাঞ্জাব নেচনেল বেংকৰ পৰা এলওইউ বিচাৰিছিল মোদীয়ে। এলওই মানে লেটাৰ অফ আণ্ডাৰষ্টেণ্ডিং। বেংকত কিমান টকা জমা আছে তাৰ হিচাপ দিয়ে এলওইউ। এই এলওই দেখুৱাই দুটা বেংকৰ পৰা টকা উলিয়াইছিল মোদীয়ে। পৰৱৰ্তী সময়ত বেংক নিশ্চিত হয় যে এই এলওই ভুৱা, বেংকত নাছিল এনে পৰিমাণৰ ধন। পাঞ্জাব নেচনেল বেংকৰ অভিযোগৰ ভিত্তিত এইদৰে এনফৰ্চমেণ্ট ডাইৰেক্টৰে দিল্লী, মুম্বাই, চুৰাট আদিত থকা নীৰৱ মোদীৰ ব্যৱসায়িক প্ৰতিষ্ঠানত বৃহস্পতিবাৰে তালাচী চলাইছে। কিন্তু নীৰৱ মোদী দেশৰ বাহিৰত। হঠাৎ সন্মুখত আহি পৰিছে এইখন আলোকচিত্ৰ। প্ৰধানমন্ত্ৰী ছুইজাৰলেণ্ডৰ ডাভোচলৈ যোৱাৰ সময়ত প্ৰধানমন্ত্ৰীৰ কাষত দেখা গৈছিল নীৰৱ মোদী। কংগ্ৰেছৰ অভিযোগ, প্ৰধানমন্ত্ৰীয়ে নীৰৱ মোদীক ছুইজাৰলেণ্ডলৈ লৈ গৈছিল। বৰ্তমান নীৰৱ মোদী বাহৰ পাতি আছে ছুইজাৰলেণ্ডলৈ। কিন্তু এই বাতৰি অস্বীকাৰ কৰিছে ৰাজ্যিক বিত্তমন্ত্ৰী। 2011 से लेकर के 2014 तक क्या वो सोते रहे? देखना तो उन्हें चाहिए था ना, घोटाला 2011 का। अब आकर के धीरे धीरे पता लगा, मतलब ये सरकार संज्ञान लेकर के हर जगह खोदबीन कर करके निकाल रही है, लेकिन इन लोगों ने जो घोटाला कर दिया था, ये घोटाले की सरकार थी और ऐसे घोटालेबाजों को स्थापित किए थे। एजन पंजाब नेशनल बैंक और परिचालन संचालक बृहस्पतिवार संवाद मेल आयोजन कर स्थिति स्पष्ट करे पंजाब नेशनल बैंक। ये जो फ्रॉड 2011 में शुरू हुआ था, इसको सबसे पहले हमारे ही बैंक ने डिटेक्ट करके और रेगुलेटरी एजेंसीज को, लॉ एनफोर्समेंट एजेंसीज को बताया। पीएनबी अपनी क्लीन बैंकिंग के लिए कमिटेड है, शायद इसीलिए वी आर द फर्स्ट वन टू डिटेक्ट एंड रिपोर्ट दिस टू द वेरियस लॉ एनफोर्समेंट एजेंसीज। ইতিমধ্যে এই ঘটনাক কেন্দ্র করে দেশের রাজনীতি উত্তপ্ত হয়ে পড়েছে। এই ঘটনার সঙ্গে প্রত্যক্ষভাবে মোদী সরকার জড়িত বলেও অভিযোগ উত্থাপন হয়েছে। ব্যুরো রিপোর্ট, ডিওয়াই 365।